নমস্কার বন্ধুসকল, কি খবৰ? আশা কৰোঁ সকলোৰে ভাল। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম আৰ্টিকল 16 বা অনুচ্ছেদ 16ৰ বিষয়ে। গতিকে আহক অলপমানো দেৰি নকৰি আলোচনা কৰোঁ। বন্ধুসকল, আমি আৰ্টিকল 16লৈ যোৱাৰ আগতে ফাৰ্ষ্টতে আমি আলোচনা কৰি লওঁ আৰ্টিকল 14, 15 আৰু 16ৰ মাজত কি ৰিলেশ্যন আছে। গতিকে বলক, এই যে তিনিটা আৰ্টিকল, আৰ্টিকল 14, 15 আৰু 16, এই তিনিওটাই আৰ্টিকলে মূলতঃ সমতাৰ অধিকাৰৰ কথা কয়। আৰ্টিকল 14 এটা বিস্তৃতভাৱে বা বহল ভাষাত সমতাৰ অধিকাৰৰ কথা কয়, কোনো এটা স্পেচিফিক ক্ষেত্ৰত নহয়, সকলো স্তৰতে সমতাৰ কথা কয়। আনহাতে আৰ্টিকল 15 কয় পাঁচটা গ্ৰাউণ্ড, জাতি, বৰ্ণ, ধৰ্ম, লিংগ আৰু জন্মস্থান, এই পাঁচটা গ্ৰাউণ্ডৰ ওপৰত ভিত্তি কৰি কোনো ধৰণৰ বৈষম্য নকৰিবলৈ কয়। কিন্তু আৰ্টিকল 16 সীমিত আছে এটা মাত্ৰ স্পেচিফিক ক্ষেত্ৰত, আৰু ই সীমিত আছে এমপ্লয়মেণ্টৰ ক্ষেত্ৰত। ই কয় যে নিযুক্তিকৰণৰ ক্ষেত্ৰত ভাৰতৰ সকলো জনসাধাৰণে সমান সুবিধা পাবলৈ লাগিব। মানে যেতিয়া এটা চৰকাৰী চাকৰি উলিয়ায় কোনো এখন ৰাজ্যত বা কেন্দ্ৰীয় চৰকাৰৰ, তেতিয়াহ'লে প্ৰত্যেকজন ভাৰতীয় নাগৰিকে সমান সুযোগ পাব লাগিব সেই চাকৰিটো লাভ কৰাৰ বাবে। এতিয়া আৰ্টিকল 16ৰ ক্লজ 1 কয় যে ভাৰতৰ যিমানবোৰ জনসাধাৰণ আছে, মানে প্ৰত্যেকজন নাগৰিক, আপুনি আৰু মই, ভাৰতত যিমানবোৰ চাকৰি ওলায়, সেয়া লাগিলে কেন্দ্ৰীয় হওক বা ৰাজ্যিক চৰকাৰ হওক, সকলো চাকৰিতে আমি সেই চাকৰিটো লাভ কৰাৰ বাবে সমান সুযোগ লাভ কৰিবলৈ লাগিব। এইটো কয় 16 আৰ্টিকলৰ ক্লজ 1। এতিয়া ক্লজ 2 কয় যে যেনেদৰে আমি আৰ্টিকল 15ত পাইছোঁ যে পাঁচটা গ্ৰাউণ্ড, জাতি, বৰ্ণ, ধৰ্ম, লিংগ আৰু জন্মস্থান, এই পাঁচটা গ্ৰাউণ্ডৰ কথা কৈছে যাৰ ওপৰত বৈষম্য আমি কৰিবলৈ নোৱাৰোঁ। ঠিক তেনেদৰে আৰ্টিকল 16ৰো ক্লজ 2 সাতটা গ্ৰাউণ্ডৰ কথা কয়, সাতটা। এই সাতটা গ্ৰাউণ্ডৰ ওপৰত ভিত্তি কৰি আমাক কাকোকে ডিস্ক্ৰিমিনেট কৰিবলৈ নকয় বা বৈষম্য কৰিবলৈ যাতে নোৱাৰে সেই কথা কয়। এই পাঁচটা গ্ৰাউণ্ড কি? প্ৰথম পাঁচটাটো আছে জাতি, বৰ্ণ, ধৰ্ম, লিংগ, জন্মস্থান, তাৰ লগতে ৰেচিডেন্স বা মানুহজনে ক'ত বসবাস কৰে, আৰু 7 নম্বৰটো হৈছে ডিচেণ্ট, মানে বংশানুক্ৰমিকভাৱে বংশৰ উত্তৰাধিকাৰী স্বত্বে। এই পাঁচটা যি গ্ৰাউণ্ড আছে, জাতি, বৰ্ণ, ধৰ্ম, লিংগ, জন্মস্থান আৰু মানুহজনৰ আশ্ৰয়স্থল আৰু উত্তৰাধিকাৰী, এই সাতটা গ্ৰাউণ্ডৰ ওপৰত ভিত্তি কৰি কাৰো লগতে বৈষম্য কৰিব নোৱাৰে বা কাকো বেছিকৈ সুবিধা দিবলৈ নোৱাৰে। এই সাতটা গ্ৰাউণ্ডৰ ওপৰত ভিত্তি কৰি কাকোকে স্পেচিয়েল সুবিধা দিব নোৱাৰে আৰু বৈষম্য আচৰণ কৰিবলৈ নোৱাৰে। সকলোৱে সমান সুযোগ পাব লাগিব চৰকাৰী চাকৰি লাভ কৰাৰ ক্ষেত্ৰত। গতিকে এতিয়া এইটো আছিল আৰ্টিকল 16ৰ ক্লজ 2। আৰ্টিকল 16ৰ ক্লজ 3 কয় যে ৰেচিডেন্স, ৰেচিডেন্সৰ ক্ষেত্ৰত ই কয় যে চাওক, আমাৰ দেশ ভাৰতবৰ্ষ হৈছে বিভিন্ন জাতি জনগোষ্ঠীৰে ভৰপূৰ, আৰু বিভিন্ন অঞ্চলৰে আঞ্চলিক মানুহবোৰৰ খাদ্যভাস, সংস্কৃতি সকলোবোৰ এটা আনটোৰ পৰা বেলেগ। এতিয়া আজি মই অসমীয়া মানুহে যদি বিহাৰলৈ যাওঁ, কমপ্লিটলি বেলেগ বেলেগ লাগিব, যদিও আমি একেখন দেশৰেই নাগৰিক। সেইবাবে কোনো কোনো আঞ্চলিক গোটৰ মানুহ এনেকুৱাকৈ আছে যি নেকি ভালদৰে ৰিপ্ৰেজেণ্ট হোৱা নাই বা তেওঁলোক বেকৱাৰ্ড হৈয়ে আছে, মানে পিছ পৰিয়েই আছে তেওঁ। সেইবাবে তেওঁলোকৰ যি পিছ পৰি থকা স্বভাৱ বা তেওঁলোক যি পিছ পৰি আছে বা তেওঁলোকৰ যিটো প্ৰপাৰলি ৰিপ্ৰেজেণ্টেশ্যন হোৱা নাই ভাল এটা লেভেলত, তাক সুৰক্ষিত কৰিবৰ বাবে এই ক্লজ 3 কয় যে কোনো এখন ৰাজ্যত যদিহে চাকৰি ওলায়, তেতিয়াহ'লে সেই ৰাজ্যিক চাকৰিটো সেই ৰাজ্যৰ জনসাধাৰণৰ বাবে ৰিজাৰ্ভ ৰাখিব পাৰে, অথবা অকল সেই ৰাজ্যৰ জনসাধাৰণৰ বাবেই উপলব্ধ কৰাব পাৰে। এইটো কয় আৰ্টিকল 16ৰ ক্লজ 3। এতিয়া আহোঁ ক্লজ 4লৈ। ক্লজ 4 কয় যে সমাজৰ যিবিলাক বেকৱাৰ্ড ক্লাছ মানুহ আছে বা পিছপৰা শ্ৰেণীৰ মানুহ আছে, স্পেচিফিকেলি SC আৰু ST-ৰ মানুহ যিখিনি আছে, সেই মানুহসকলৰ বাবে বা সেই মানুহসকলৰ ভালদৰে যাতে গভৰ্ণমেণ্ট জবত যাতে তেওঁলোকৰ প্ৰপাৰ ৰিপ্ৰেজেণ্টেশ্যন হয়, তাৰ বাবে তেওঁলোকৰ বাবে পোষ্ট ৰিজাৰ্ভ কৰি ৰাখিবলৈ পাৰে। কিন্তু এইটো সদায় মনত ৰাখিব লাগিব যে সেই ৰিজাৰ্ভেশ্যন কেতিয়াও 50%তকৈ ওপৰত যাব নোৱাৰিব। মানে যদিহে 100টা পোষ্ট আছে, তেতিয়াহ'লে 50টা পোষ্ট ST-ST-ৰ বাবে খুব বেছিকৈ ৰিজাৰ্ভ কৰিবলৈ পাৰিব, তাতকৈ বেছি ৰিজাৰ্ভ কৰিবলৈ নোৱাৰিব, সেইটো কৈ থৈ দিয়ে। ইয়াৰ পিছত আৰ্টিকল 16 আৰু এটা কথা কয়, সেইটো হৈছে প্ৰমোশ্যন, মানে এটা পোষ্টৰ পৰা আন এটা পোষ্টলৈ যেতিয়া উদগতি কৰা যায়, সেই ক্ষেত্ৰতো যি যি কণ্ডিশ্যনৰ সন্মুখীন হোৱা যায় তাৰ কথাও ইয়াত বিস্তৃতভাৱে আলোচনা কৰি থৈ দিছে। ইয়াত কৈছে যে
যেতিয়া মানুহ এজনৰ প্ৰমোশ্যন হয় তেতিয়া বহু ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ যে এছ চি এছ টিৰ বেচিছত বা জ্যেষ্ঠতৰ বেচিছত কোনো মানুহক অগ্ৰাধিকাৰ দিয়া হয়। এইটো কৰোঁতেও বাৰু সমতাৰ অধিকাৰটো বিঘ্নিত কৰা হ'ল নেকি বাৰু, যে আমি কোনো এজন মানুহ জ্যেষ্ঠ বাবেই তেওঁক বেছিকৈ প্ৰিফাৰ কৰিছোঁ বা তেওঁ এছ চি এছ টিৰ বাবে আমি তেওঁক বেছিকৈ প্ৰিফাৰ কৰিছোঁ। তো এইটো ক্লজ ফোরে কয় যে এটু কমপ্লিটলি গ্রহণযোগ্য হব যদিহে কোনো মানুহক সিনিয়রিটির বেসিসত যদিহে অগ্রাধিকার দিয়া হয় প্রমোশনের ক্ষেত্রত বা এস সি এস টির বেসিসত যদিহে অগ্রাধিকার দিয়া হয়, যদিহে প্রপারলি এডিকুয়েটলি রিপ্রেজেন্ট হওয়া নাই সেই গ্রুপের মানুষবুর, তেতিয়াহলে এইটো ভ্যালিডেবল হব বা এটু গ্রহণযোগ্য হব যে সেই মানুষকলক অগ্রাধিকার দিয়া হয় এই প্রমোশনের ক্ষেত্রত। গতিকে বন্ধুসকল, এই আছিল আৰ্টিকল 16। ই কথা কয় কেৱল আৰু কেৱল নিযুক্তি বা এমপ্লয়মেণ্ট আৰু এপইণ্টমেণ্টৰ কথা কয়। ই অনলি এপইণ্টমেণ্ট আৰু এমপ্লয়মেণ্টৰ কথা কয়, অনলি এপইণ্টমেণ্ট আৰু এমপ্লয়মেণ্টৰ কথা কয় আৰ্টিকল 16। স্পেচিফিকেলি বহুতকেইটা প্ৰশ্নৰ উদয় হয় যেতিয়া এপইণ্টমেণ্ট কৰিবলৈ যোৱা যায় বা এমপ্লয়মেণ্ট দিয়া হয়। তো তাৰ লগত জড়িত যিবোৰ প্ৰশ্ন, যেনিবা ধৰক যে ক্লজ ওৱানে কৈ থৈ দিলে যে এপইণ্টমেণ্ট বা এমপ্লয়মেণ্টৰ ক্ষেত্ৰত সকলো ভাৰতীয় মানুহে মনত ৰাখিব এইটো কেৱল চিটিজেনৰ বাবে, কেৱল ভাৰতীয় নাগৰিকৰ বাবেহে প্ৰযোজ্য। ভাৰতৰ যিবিলাক নাগৰিক নহয় তেওঁলোকৰ বাবে কিন্তু এইটো একেবাৰেই প্ৰযোজ্য নহয়। তো ক্লজ ওৱানে কৈ থৈ দিলে যে যদিহে তেওঁ ভাৰতীয় নাগৰিক হয় তেতিয়াহ'লে তেওঁ সমান অধিকাৰ পাব লাগিব বা সমান সুযোগ পাবলৈ লাগিব সেই চাকৰিটো লাভ কৰাৰ ক্ষেত্ৰত। ক্লজ টুৱে কৈ থৈ দিলে যে 7টা গ্ৰাউণ্ড, জাতি, বৰ্ণ, ধৰ্ম, লিংগ, জন্মস্থান, উত্তৰাধিকাৰী আৰু ৰেচিডেন্স বা আশ্ৰয়স্থলৰ ওপৰত ভিত্তি কৰি কোনো মানুহকে বৈষম্য কৰিব নোৱাৰিব যেতিয়া এটা চৰকাৰী চাকৰি দিয়া হয়। তাৰপাছত ক্লজ থ্ৰীয়ে কয় যে কোনো ৰাজ্যৰ মানুহৰ কাৰণে, স্পেচিফিকেলি সেই ৰাজ্যৰ মানুহৰ কাৰণে সেই ৰাজ্যিক চাকৰিটো সংৰক্ষণ কৰাৰ কথা কয় ক্লজ থ্ৰীয়ে। ক্লজ ফ'ৰে কয় যে এছ চি এছ টিৰ কাৰণে ৰিজাৰ্ভ কৰিবলৈ পাৰে, কাৰণ সমাজৰ এক শ্ৰেণীৰ মানুহ সদায় শোষিত আৰু দুৰ্বলিত আৰু নিষ্পেষিত হৈ আহিছে আৰু তেওঁলোকৰ প্ৰপাৰ ৰিপ্ৰেজেণ্টেশ্যনৰ বাবে তেওঁলোকৰ বাবে ৰিজাৰ্ভ কৰাটো অতি বেছিকৈ জৰুৰী হয়। গতিকে ক্লজ ফ'ৰে কৈ থৈ দিয়ে যে এছ চি এছ টিৰ কাৰণে আমি যাতে পোষ্ট ৰিজাৰ্ভ কৰি ৰাখিবলৈ পাৰোঁ, কিন্তু লগতে এইটো কৈ থৈ দিয়ে যে 50%তকৈ বেছি পোষ্ট কিন্তু কেতিয়াও ৰিজাৰ্ভ কৰিবলৈ নোৱাৰিব। ইয়াৰ পাছতেই ক্লজ ফ'ৰেই কয় যে প্ৰমোশ্যনৰ ক্ষেত্ৰত কিন্তু জ্যেষ্ঠত্বৰ ভিত্তিত বা এছ চি এছ টিৰ ভিত্তিত কোনো মানুহক অগ্ৰাধিকাৰ যদিহে দিয়া হয় সেইটো গ্ৰহণযোগ্য হ'ব। মানে মূলত এইটোৱে কথা কয় যে প্ৰমোশ্যনৰ ক্ষেত্ৰত আমি ছিনিয়ৰিটিৰ বেচিছত প্ৰমোশ্যন দিবলৈ পাৰোঁ, এছ চি এছ টিৰ বেচিছতো চিটতো প্ৰমোশ্যন দিবলৈ পৰা যায় যদিহে এডিকুৱেটলি ৰিপ্ৰেজেণ্ট হোৱা নাই সেই গ্ৰুপৰ মানুহটো। গতিকে মূলত আৰ্টিকল 16 বা অনুচ্ছেদ 16 কয় এমপ্লয়মেণ্ট, নিযুক্তি বা নিয়োগকৰণৰ ক্ষেত্ৰৰ কথা। আৰু এইখিনিয়ে আছিল গোটেইখিনি কথা আৰ্টিকল 16ৰ বিষয়ে। খুব সাৱলীলভাৱে আৰু খুব সহজ সৰল ভাষাত আপোনালোকক বুজাবলৈ যত্ন কৰিলোঁ যে আৰ্টিকল 16 বা অনুচ্ছেদ 16 অনুচ্ছেদ 16 কিখিনি কথা কয়। মই অতি কষ্ট কৰি আৰু অতি ভালদৰে আপোনালোকক বুজাবলৈ যত্ন কৰিছোঁ। আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টো হেল্পফুল হ'ব। অনুগ্ৰহ কৰি এনেকুৱা ধৰণৰ ভিডিঅ'বোৰক অসমত যাতে আগবাঢ়িবলৈ সুযোগ পায় তাৰ বাবে আপোনালোকে সহায় কৰিব। সহায় বেলেগ একো নহয়, আপুনি না মোক টকা দি সহায় কৰিব লাগে, না মোক কষ্ট কৰি সহায় কৰিব লাগে, কেৱল আপুনি সহায় কৰিব লাগে এই ভিডিঅ'টো যাতে আগবাঢ়ি যাব পাৰে। তাৰ বাবে আপুনি বিনামূলীয়াতে চেনেলটো ছাবস্ক্ৰাইব কৰি আৰু শ্বেয়াৰ কৰি আপুনি খালি সহায় কৰি দিলেই হ'ব, যাতে মই উৎসাহ পাওঁ আগলৈকেও এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিবৰ বাবে। শেষত এটাই খালি কথা ক'ম যে ভিডিঅ'টো যদি ভাল লাগিল আপুনি লাইক কৰি দিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। মই লগ পাম আপোনালোকক পুনৰ অতি সোনকালে আৰু এটা ভাল ভিডিঅ'ৰ সৈতে। আজিলৈ তেতিয়াহ'লে ইমানতেই এৰিছোঁ। বাই বাই, শুভ আবেলি, বাই বাই।